আজি মানে বাবুপতিত মই আহিছিলোঁ কম্পিউটাৰ ক্লাছ আচলতে ছেকেণ্ডে আছিলে এন চি চি পেৰেড হৈ আছে বৰ্ণিং ফিল্ডত 15 আগষ্টৰ কাৰণে মই বাৰু এবাৰ এন চি চি কৰা নাই কিন্তু মানে পেৰেড চাবৰ কাৰণে আহিছিলোঁ তাৰপিছত মানে যোনজন মানে যেতিয়া মই গাড়ীত বহি আছোঁ ন ড্ৰাইভাৰজন আছিলে তেওঁৰ লগত মানে সদায় অহা যোৱা কৰোঁ আজি 2-3 বছৰৰ পৰা তেওঁৰ লগতে অহা যোৱা কৰি আছোঁ সদায় তাৰপিছত গাড়ীখনত বহি আছিলোঁ তাৰপিছত বহি থকা সময়ত তেওঁ মানে ফোন এটা আহিলে ফোন মানে তেওঁ ফোনটো কিবা বেয়া হৈ আছিলে কাৰণে ফোন এটা আহিলে তেওঁ বাহিৰলৈ ওলাই গ'ল বাহিৰলৈ মানে ঘৰলৈ যাবলৈ হৈছিলে টাইম মানে তেওঁ ফোনটো অহাৰ কাৰণে বাহিৰলৈ ওলাই গুচি গ'ল ওলাই যোৱাৰ পিছত মানুহ দুজন মানে আহি পিনি আহি তেওঁক মানে কিবা তৰ্কাতৰ্কি কৈছে বাহিৰত হৈছে মই ভিতৰত আছোঁ কাৰণে ইমান ধ্যান দিয়া নাছিলোঁ বাহিৰত তৰ্কাতৰ্কি হৈছে তেওঁকো মাৰপিট কৰিছে তাৰপিছত মই ওলাই গ'লোঁ চাবলৈ কি হৈছে বুলি তাৰপিছত মই সুধিলোঁ আপোনালোকে কিয় ইয়াত তৰ্কাতৰ্কি কৰি আছে কিয় মাৰিছে চ' তেওঁলোকে কৈছে তোমালোকে ইয়াত বোলে গাড়ীত বহি বোলে ড্ৰাগছ লৈ আছা বোলে তোমালোকে কিবা কৰি আছা বোলে সেইবুলি কৈছে চ' তেনেকুৱাত মই কৈছোঁ আমি একো ড্ৰাগছ লোৱা নাই আমি একো নিচাযুক্ত বস্তু সেৱন কৰা নাই চ' তেওঁ কৈছে নহয় বোলে নহয় তোমালোকে ইয়াত বোলে গাড়ী পাৰ্কিং কৰি বোলে ইয়াত কিবা কৰি আছা বোলে তেনেকৈ কৈছে চ' তেওঁলোকে তাৰপিছত মোক চোলাত ধৰি মাৰিছে মাদাম চুলিত ধৰি মানে গাড়ীখনত মাথাটো মাৰি দিছে চ' মই কৈছোঁ মই ল'ৰা নহয় মই ছোৱালী হয় মোক নামাৰিব আপোনালোকে তেনেকৈ মোক নামাৰিব চ' গোটেই মানুহ মানে গোট খাই গৈছে আৰু মানুহখিনিও কৈছে যে ছোৱালীজনীক আপোনালোকে ইমান জলদি হাত নুতুলিব 3-4জনমান মানুহে আকৌ মানে আকৌ চোলাত ধৰি গোটেই মানে গোটাম চোটাম ফালি পিনি চুলিত ধৰি মানে গাড়ীত মাথাটো মাৰি দিছে আৰু বহুত টাইম মাৰিছে আৰু তাৰপিছত যোনজন ড্ৰাইভাৰ আছিলে তেওঁ মানে এৰুৱাবলৈ চেষ্টা কৰিছিলে তেওঁক ধৰি মেলি নি মানে তাৰ মানে ছাইডত এটা ঘৰ আছে না ঘৰটো মানে ঘৰটো ভিতৰলৈ একদম টানি আনি লৈ গৈছে আৰু মই খেলুৱৈ কি খেলুৱৈ মই পাঞ্জা খেলত ৰাষ্ট্ৰীয় পৰ্যায়ত সোণৰ পদক লাভ কৰিছিলোঁ আৰু কাবাডী খেলত ষ্টেট ছিলেকশ্যন পাইছিলোঁ কিন্তু মানে হায়াৰ ছেকেণ্ডেৰী এক্সাম আছিলে কাৰণে যাব নোৱাৰিলোঁ তুমি ক'ত ক'ত দুখ পাইছা এতিয়া এতিয়া মই বুকুত অলপ দুখ পাইছোঁ আৰু মাথাত দুখ পাইছোঁ মৰাৰ কাৰণে আৰু এইটো আঙঠিটো গোটেই মানে মাৰিছে এনেকুৱা আঙঠি বেকা হৈ গৈছেগৈ এতিয়া ডক্টৰে কি কৈছে বেডতে থাকিবলগীয়া হৈছে ডক্টৰে কি কৈছে মই ভালকেনে গম পোৱা নাই মোৰ পেৰেণ্টছে গম পাব ভৰ্তি হ'বলৈ দিছে অকণমান কণ্ডিশ্যনটো কিবা বুলি কৈছে চুলিত মেবি মাউৰে মানে কিবা এটা টাইপৰ আমাৰ চিডিউল কাষ্ট টাইপৰ নহয় মানে ইমান ভালকেনে চিনি নাপালোঁ অসমীয়া মানুহ নহয় চাগে আৰু মানে আমাৰ অসমীয়া মানুহ ইমান বেয়াকৈ নামাৰে কোনো ছোৱালীক তেওঁলোকৰ মানে ছোৱালীৰ প্ৰতি কোনো ৰেচপেক্টেই নাই সেইকাৰণে মানে ছোৱালী এজনীক মাৰিবলৈ ইমান সাহস কৰিছে যদি তেওঁলোক যদি এজন প্ৰকৃত পুৰুষ হোৱাহেঁতে এনেকৈ ছোৱালীজনীক মাৰিবলৈ সাহস নকৰে এজন প্ৰকৃত পুৰুষে কেতিয়াও এনেকৈ ছোৱালী এজনীক মাৰিবলৈ আগবাঢ়ি নাহে এনে কোৱা মানে ফাৰ্ষ্টে ল'ৰা যদি মাৰি ল'ৰা বুলি ভাবি মাৰিলে একো নাই কিন্তু যেতিয়া ছোৱালী বুলি কোৱা স্বত্বেও যেতিয়া মাৰিবলৈ সাহস কৰিছে সেইজন কেতিয়াও পুৰুষ নহয় সেই সময়তো আজি মানে বাবুপতিত মই আহিছিলোঁ কম্পিউটাৰ ক্লাছ আচলতে ছেকেণ্ডে আছিলে এন চি চি পেৰেড হৈ আছে বৰ্ণিং ফিল্ডত 15 আগষ্টৰ কাৰণে মই বাৰু এবাৰ এন চি চি কৰা নাই কিন্তু মানে পেৰেড চাবৰ কাৰণে আহিছিলোঁ তাৰপিছত মানে যোনজন মানে যেতিয়া মই গাড়ীত বহি আছোঁ ন ড্ৰাইভাৰজন আছিলে তেওঁৰ লগত মানে সদায় অহা যোৱা কৰোঁ আজি 2-3 বছৰৰ পৰা তেওঁৰ লগতে অহা যোৱা কৰি আছোঁ সদায় তাৰপিছত গাড়ীখনত বহি আছিলোঁ তাৰপিছত বহি থকা সময়ত তেওঁ মানে ফোন এটা আহিলে ফোন মানে তেওঁ ফোনটো কিবা বেয়া হৈ আছিলে কাৰণে ফোন এটা আহিলে তেওঁ বাহিৰলৈ ওলাই গ'ল বাহিৰলৈ মানে ঘৰলৈ যাবলৈ হৈছিলে টাইম মানে তেওঁ ফোনটো অহাৰ কাৰণে বাহিৰলৈ ওলাই গুচি গ'ল ওলাই যোৱাৰ পিছত মানুহ দুজন মানে আহি পিনি আহি তেওঁক মানে কিবা তৰ্কাতৰ্কি কৈছে বাহিৰত হৈছে মই ভিতৰত আছোঁ কাৰণে ইমান ধ্যান দিয়া নাছিলোঁ বাহিৰত তৰ্কাতৰ্কি হৈছে তেওঁকো মাৰপিট কৰিছে